ছাত্রছাত্রী সকল, এয়া শঙ্করদেৱ বিদ্যা নিকেতনৰ ক্লাছ ছিক্সৰ গণিতৰ ছয় নম্বৰ এক টুকুৰা বুলি ওলাইছোঁ। ইয়াতে দিয়া আছে চাৰি ভাগৰ তিনি, সমতুল্য ভগ্নাংশলৈ নিয়া। সমতুল্য ভগ্নাংশ কৰিব লাগে, সমতুল্য ভগ্নাংশ কেনেকৈ কৰে চাই ল'ব। এতিয়া চলচন বুলি ক'লোঁ, সমতুল্য কৰিবলৈ হ'লে ইয়াতে যিমানটা সমতুল্য উলিয়াব লাগিব তাৰ লগত প্ৰত্যেকবাৰ ছিৰিয়েল সংখ্যাবোৰ পূৰণ কৰি যাব লাগে। ইয়াতে পাঁচটা সমতুল্য ভগ্নাংশ উলিয়াব দিছে, মই ইয়াত পাঁচটা বুলি লিখি নিদিলোঁ, পুনৰ পুনৰ সমতুল্য ভগ্নাংশলৈ নিয়া বুলিহে দিলোঁ। এতিয়া কৰাই গ'ল যাব, পাঁচটা সমতুল্য ভগ্নাংশ উলিয়াব লাগে। চাৰি ভাগৰ তিনি সমান দীঘলকৈ পাঁচটা কৰিব লাগিছে, তেতিয়া পাঁচবাৰ কৰোঁ। চাৰি ভাগৰ তিনি সমান, এই সমান চিনবোৰ সমান চিনৰ তলত আহিব লাগে, ধুনীয়া আচবোৰ ধুনীয়া হ'ব লাগে, যধেমধে লিখিব নালাগে। চাৰি ভাগৰ তিনি সমান চাৰি ভাগৰ তিনি চাৰি ভাগৰ তিনি সমান গতিকে হ'ল পাঁচটা কৰিলোঁ, পাঁচটা পাঁচবাৰ কৰিব লাগিব, গতিকে পাঁচবাৰ লিখি ল'লোঁ। এতিয়া চাৰি ভাগৰ তিনি পূৰণ পূৰণ, ইয়াত আমি একৰ পৰা কৰিলে প্ৰথমে এক যদি পূৰণ কৰোঁ উত্তৰ সেইটোৱে হয়, আমি এক নকৰোঁ দুই কৰিম, দুই পূৰণ কৰিম, তলে ওপৰে দুই পূৰণ কৰিম, তেতিয়া সমতুল্য হ'ব তাৰমানে। হ'ল পূৰণ কৰিলোঁ তেনেকৈ, ইয়াতে চাৰি ভাগৰ তিনি চাৰি ভাগৰ তিনি চাৰি ভাগৰ তিনি চাৰি ভাগৰ তিনি পূৰণ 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 পূৰণ। ইয়াতে প্ৰথমবাৰ দুই পিছত, ইয়াতে দুই পিছত তিনি, তিনি পূৰণ কৰিম, তিনি পিছত চাৰি, চাৰি পূৰণ কৰিম, চাৰি পিছত পাঁচ, পাঁচ পূৰণ কৰিম, পাঁচৰ পিছত ছয়, ছয় পূৰণ কৰিম। এতিয়া উত্তৰবোৰ লিখি যাম। এতিয়া চাব দেই, চাৰি দুগুণ আঠ, চাৰি দুগুণ, চাৰি দুগুণ আঠ, তিনি দুগুণ ছয়, এটা সমতুল্য ভগ্নাংশ ওলাব পিছৰ বাৰ। চাৰি তিনি গুণ বাৰ, তিনি তিনি গুণ ন, আন এটা সমতুল্য ভগ্নাংশ ওলাব। চাৰি চাৰি গুণ ষোল্ল, চাৰি তিনি গুণ বাৰ, আৰু এটা ভগ্নাংশ ওলাব। চাৰি পাঁচ গুণ বিছ, তিনি পাঁচ গুণ পোন্ধৰ, চাৰি ছয় গুণ চৌব্বিছ, তিনি ছয় গুণ ওঠৰ। হ'ল আমি মুঠতে পাঁচটা সমতুল্য ভগ্নাংশ পালোঁ, এটা দুটা তিনিটা চাৰিটা পাঁচটা। হ'ল আমি শেষত এটা শেষত লিখি দিম, এটাকে সমতুল্য ভগ্নাংশ পাঁচটা হ'ল, এটাকে সম এইটো নহয় দে কাটি দিছোঁ, সমতুল্য ভগ্নাংশ পাঁচটা হ'ল, ভগ্নাংশ পাঁচটা হ'ল। লাইটৰ পোহৰৰ কাৰণে ছাঁ পৰি গৈছে, হ'ল হ'ল বুলি লিখি কাষত নিলিখি তলত লিখি দিওঁ কি কি পালোঁ, ওপৰৰ পৰা লিখি যাম। আঠ ভাগৰ ছয় কমা, বাৰ ভাগৰ ন কমা, ষোল্ল ভাগৰ বাৰ কমা, বিছ ভাগৰ পোন্ধৰ কমা, চৌব্বিছ ভাগৰ ওঠৰ। হ'ল আমি সমতুল্য ভগ্নাংশ পালোঁ, পাঁচটা সমতুল্য ভগ্নাংশ, বাকী অংকবোৰো তেনেকুৱা, তথাপি মই তোমালোকক কৰি দেখুৱাম।